Hi everyone, মই আজি আপোনালোকলৈ হল সিম্পল ৰেচিপি এটা মাছৰ ৰেচিপি এটা আগবঢ়াইছো ধামাল মাছৰ লগত সৰিয়হ মছলাৰ জোল আপোনালোকে খাই নিশ্চয় ভাল পাব আৰু তাৰ বাবে লাগিব মোক এয়া সৰিয়হ আপুগুটিয়া ক'লা সৰিয়হ মই মিক্স কৰি পেষ্ট বনাই দিছোঁ পিঁয়াজ আৰু কেঁচা জলকীয়া বাকী মছলাৰ কোনো প্ৰয়োজন নাই এতিয়া চাই থাকক মই কেনেদৰে ব্যৱহাৰ কৰোঁ বনাওঁ আপোনালোকে যদি মোৰ এই ৰেচিপিটো ভাল পায় তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এতিয়া মই ভাঙন মাছ আগতেই হালধি আৰু নিমখ সানি থৈছোঁ তাৰপিছত এয়াটো পিঁয়াজ কেঁচা জলকীয়া আৰু এয়া ক'লা সৰিয়হ বগা সৰিয়হ আৰু আপু বুলি পিচি পেষ্ট বনাই দিছোঁ এতিয়া আহক মই কেনেদৰে বনাওঁ কেৰাহীত মই তেল দিছোঁ মই বৰ্তমান মাছ কেইডোখৰ ফ্ৰাই কৰি লওঁ ইনগ্ৰিডিয়েণ্টৰ প্ৰয়োজন নাই মাত্ৰ সৰিয়হ পিচি পেষ্ট এটা বনাই ল'লে হ'ব এতিয়া বিশেষকৈ মাছৰ বিশেষ বজাৰত ধুনীয়া ধুনীয়া মাছবিলাক আপোনালোকে যেনেকৈ হ'লেও বনাই থ'ব পাৰিব ভাজিব লাগিব নহ'লে ভাঙি যোৱা চান্স থাকে মাছকেইটা ধুনীয়াকৈ ফ্ৰাই হ'ল মই এটা এটাকৈ ইয়াত ডেৰ এখনত বাহাদিয়েৰে বনাই ল'লোঁ ভাঙন মাছটো এনেও বৰ কোমল সেইটো কাৰণে ফ্ৰাই নকৰিলে ভাঙি যোৱা চান্স থাকে ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল এনেকৈ ধুনীয়াকৈ এয়া দেখি পিনে এয়া ধুনীয়াকৈ হৈ গ'ল আৰু মাছ এটা এটাকৈ নমাই ল'লোঁ মছলাটো কাজিয়া দিব
Thank you.